যদিও মাহ শেষ হবলে হৈছে, ফাগুন স্টার্ট হব এতিয়া। ফাগুনৰ যিটো এই বতৰ বতাহ, যদিও গছত মানে পাত নাথাকে, তথাপিতো যিটো ৰঙা মদাৰ ফুলে সেইটো কিবা এটা ভাল লাগে, মানে প্ৰেমৰ বতৰা অনা নিচিনা ফিল হয় আৰু। সেইটো কাৰণে আমিও আজি আহিলোঁ, কাজিৰঙা ফুৰিলোঁ। ইয়াৰ যিটো পৰিৱেশ সঁচাকে আনন্দিত হৈছোঁ, চাই ভাল লাগে। আৰু এনেকুৱা এটা জেগা যে আমাৰ অসমতো আছে সঁচাকে ভাল লাগে। আমি বেছি দূৰ নহয় আচলতে গোলাঘাটৰে, কিন্তু আমি প্ৰায় আহোঁ, ভাল লাগে। এনেকুৱা বতৰত আহি খুব ভাল লাগিছে, ঠাণ্ডা গৰম মিক্স, তাতে কহুৱা ফুলিছে, বতাহত গোটেই পাতবোৰ মানে গছ বনবোৰ ঘূৰি ফুৰিছে, ভাল লাগিছে, খুবেই ভাল লাগিছে। হয় মন, আৰু এইটো এনেও মানুহে এনেও ফাগুন মানুহৰ বাবে একদম বতৰ মানে এনেকুৱা হয় চব শুকাই যায়, তথাপিতো সেই শুকাই যোৱাৰ মাজতো যে ৰঙা এনেকে ফুলে, ফুল ফুলে, কিবা এটা ভাল লাগে এইবিলাক বস্তু। আচলতে প্ৰেমৰ বতৰ বুলি ক'লেও বেয়া নহয়, এনেও বৰ্ষাৰাণী বিষয়াই কৈছিলে ফাগুন প্ৰিয় তেখেতৰ, মোৰো ফাগুন খুবেই প্ৰিয়, খুব ভাল লাগিছে, সেইকাৰণে এনেকে ওলাই আহিছো আজি আৰু। বহুতেই ধুনীয়া কাজিৰঙা নেশ্যনেল পাৰ্ক চালোঁ, তাতে ফাগুনৰ মলয়া বতাহত বহুতেই ভাল লাগিছে, পাতবোৰ সৰি গৈছে, চাই বহুত আনন্দিত, ভাল লাগিলে, খুবেই ভাল লাগিলে। প্ৰকৃতি সলনি হৈছে, চাই খুবেই ভাল লাগিলে, চাই আনন্দিত বহুতে, সঁচাই আমাৰ বহুত ভাল লাগিলে। আমি ফুৰিবলৈ আহিছোঁ, নেশ্যনেল পাৰ্ক চাবলৈ আহিছোঁ, খুব ধুনীয়া ধুনীয়া ফুলবোৰ ফুলি আছে, গছ গছনিবোৰৰ পাতবোৰ সৰি লঠঙা হৈ আছে, যদিও আমাৰ ভাল লাগিছে, বহুতে ভাল লাগিছে। বহুত সুন্দৰ দেখিলো, ভাল লাগিলে, আমি উপভোগ কৰিলো। এনেও মাক গৈ এতিয়া ফাগুন ষ্টাৰ্ট ৰঙীন হৈ পৰিছো আমি, কব হয়।